Welcome to Namsai. Hey, bye, Golu. Here, me. Let's get Pamola. Let's go. Is this 200 rupees? Is this 100 rupees? Is it sweet? Sweet. Let's taste it. Hello and welcome back to my YouTube channel. So tomorrow morning, I am going to Namsai. So today, petrol pump is there. So I will go to the Namsai. So what work is there? So petrol pump is there. Petrol pump is open. So we are hotel for a problem. So the video is all about car. The car is here. It is coming. So I am excited to see. I am going to drive. No, I am going to drive. So I am going to drive. So I am going to drive. আমি এই টিটাপুরৰ পৰা ওলাইছো আৰু আমাৰ তেল ডিপুত অলপ সময় লাগিলে প্ৰায় 20-25 মিনিট মান লাগিলে কাৰণ তেল ডিপু খোলা নাছিলে তো আমি তেল ভৰাই এতিয়া ওলালো আৰু আমাৰ যাত্ৰা আৰম্ভ কৰিলো বাকি আপোনালোকে ভিডিওটো এটা লাইক কৰক আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰক আমি এটা গৰিসাগৰ পাই গলোহি তো এতিয়া হোটেল গৰিতে সাতা কাপ খাই লওঁ খাই লৈ প্লে এটা যাম আৰু তলত 2.2 গনি লাগি আছে চাহ আৰু পুৰি খালো তো এটা গৈ থাকো আৰু আৰামত এটা বহুত দেলিকে চিন্তা নাই আৰু আমি এটা খৰাং পালো হে তো যথেষ্ট টাইম হল 9:30 হল তো অকমান ফোর ব্রেক এটা ললো তো এটা যাও আৰু কারণ বহুত দূৰ যাবলৈ আছে এ গৈ দেখো আমি এটা জগন্নাথ টেম্পল পাই গলো হে এফালে রাস্তা ভাল এতে আমি এটা স্পিড এটা মেইনটেইন কৰি যাব পাৰিম কাৰণ জৰহাটটো প্ৰায় মৰানলৈকে ৰাস্তাটো অলপ বেয়া আছিল তো হেখনি টলপ আমাৰ সময় লাগি গল তো এতে আমি এটা আৰামত ভাল স্পিডটা মেইনটেইন কৰি আমি গৈ থাকিব পাৰিম আমি এটা কাকাপথৰ পাই গলোহি তো কাকাপথৰ পিছতে আমি নামসাই পামগে তো আৰু প্ৰায় 20 মিনিট মান লাগিব এই বৰ্ডাৰ ৰাস্তাটো যথেষ্ট ভাল হয় কাৰণ এই ৰাস্তাটো বনাইছে বিআৰঅয়ে তো ইয়াৰ রোড কন্ডিশন যথেষ্ট ভাল তো ইয়াত ড্রাইভ করবলেও যথেষ্ট ভাল হয় তো আমি এটা সুন্দর স্পিড মেইনটেইন করে গই আছো আমি এটা নামসাই গেট পাই গলোহি তো ইয়াত এটা পাস টু রেডি কইলো আমি নামসাই গেট পাই গলোহি তো ইয়াত পাস রেডি হই গল তো এখন হচ্ছে গেট তো আমি এটা যাও মেইন কথাটো হই গল ইয়ালে অহা কারণ হই গল আমি অরুণাচল ইউনিভার্সিটি যাও So, welcome to Namsai. Hey, bye, Golu. Here, me. So, I'm here. Puna solo to my dealer. Hey, I'm bye, Golu. Here, Arunachal University. Ekhon agol main gate. So, I'm here. Actually, tomorrow we have admission. Asa aji. Okay, kani aisu. Bohut dunia ho university ko. Bohut dunia. তো তন্ময় ইয়াত বিএটৰ এডমিশ্যন আছে চো আহিছোঁ ডকুমেণ্ট জেৰক্স কৰি নানিলে তো মই এতিয়া জেৰক্স কৰিবলৈ আহিছোঁ তন্ময় ফৰ্ম ফিল আপ কৰি আছে ইউনিভাৰ্চিটিৰ ওচৰতে দোকান এখন আছিলে জেৰক্সৰ তাতে জেৰক্সটো কৰাই ল'লোঁ কাম সব হৈ গ'ল এতিয়া কল এডমিশ্যন ফিজটো জমা কৰিব আছে কিন্তু লাঞ্চ টাইম হোৱাৰ কাৰণে অকণমান সময় ৰব লগা হ'ব বাকী ইউনিভাৰ্চিটিখন যি নামসাই যি প্ৰথম চেক গেটখন আছে তাৰ পৰা অলপ দূৰ আহিলে একদম মেইন ৰাস্তা কিনাৰতে আছে বিৰাট ধুনীয়া হয় যথেষ্ট ডাঙৰো হয় আৰু বনায়ো আছে এ দেখিছে বহুত ভোক লাগিছে বাট এডমিশ্যন কমপ্লিট হৈ লওক তাৰপিছত ইয়াৰ পৰা ওলাই গৈ কিবা এটা খাম কাৰণ ৰাতিপুৱাই পাতলাকে কিবা এটা খাই অহা তো এটা যথেষ্ট সময় হল তো ভোক বহুত বেছি লাগিছে এডমিশন হৈ গল এটা তুমি হেপি না কিমান হেপি কিমান হেপি হেপি আর হল হল আচ্ছা এটা আমি অকমান চাও এফালে এফালে ইউনিভার্সিটিখন চাই যাও ইউনিভার্সিটিখন অলপ চাই যাও
আমি এটা ওলাই আহিলো আৰু তো এটা ভোক লাগিছে তো কিবা এটা খাবগে লাগিব একদম গেটৰ ওচৰতে পাম চাগে যত আমি পাস বনাইছিলো খাবা এখন পাইছো ধাবা NS52 বুলি তো ইয়াতে কিবা এটা খাই লওঁ এখন খানা খাই আহিলো এতিয়া ইয়াতে কমলা আছে তো কমলা লৈ লওঁ অঁ এইটো 200 টকা এইটো 100 টকা তো মিঠা আছে এটা টেষ্ট কৰিব কমলা ললো তো এতিয়া গৈ থাকো আৰু আমি এটা ডিনজয়তি ষ্টেটৰ ওচৰ পালোহি তাৰপৰা এখেতে সেই ফুলৰ দোকান এখন দেখিছোঁ তো ফুল চাওঁ ফুলে আছে তাৰপৰা দোকানো আছে তনুৱে চাওঁ কৈছে এই ফুলটো চাই আহিলোঁ হা 3000 কৈছে 3000 কিমান কৈছে 850 কোনটো এইকেইটা 850 নাম কি এইটো ফুল চাইছিলোঁ ইয়াত বাট যিমান দাম ক'লে ইয়াৰ ল'ব নোৱাৰি চ' এতিয়া যাওঁ কাৰণ বহুত দূৰ যাবলৈ আছে প্ৰায় 6 ঘণ্টা সময় লাগিয়ে যায় চ' তোমাৰ কাপোৰ সোমাই আছে ওলাই আছে চৰি তো গৈ থাকোঁ বাকী একেবাৰে গৈ মৰাণত ৰখিমগৈ আৰু নেক্সট মৰাণত কিবা এটা খাব লাগিব তো আমি পাই গ'লোহি এতিয়া বৰ্তমান মৰাণ তো মৰাণত আছে এখন বাবৰচি বুলি ৰেষ্টুৰেণ্ট এখন আছে বহুত ভাল ৰেষ্টুৰেণ্ট তো তাতে সোমাম এতিয়া তো আমি পাই গ'লোহি এতিয়া বাবৰচি তো কিবা এটা খাই লওঁগৈ ইয়াত চাহ খাই পেলাই এতিয়া মৰাণৰ পৰা আহিলোঁ তো এতিয়া গৈ আছোঁ আৰু এতিয়াতো 7:30 হৈ গ'ল তো 9টামান বজাত পামগৈ চাগে 9টা বা 9:30 বজাত পামগৈ চাগে তো আমি পাই গ'লোহি বহুত ধুনীয়া সময়তে পাইছোঁ 10:15 হৈছে তো বাকী এতিয়া অলপ ফ্ৰেছ হওঁ ফ্ৰেছ হৈ মেলি কিবা এটা খাই তাৰপৰা শুওঁ আৰু তো ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ বাই বাই